নমস্কার আখা কৰিছো সকলো বিলাক ভালে আছে আজি আহিলো এটা নতুন টিউটৰিয়েল ভিডিও লৈ পেলাই আজি মই আপোনালোকৰ মাজত আনিছো ঢুলৰ সেৱৰ বিষয়ে এটা ঢুলৰ সেৱৰ বিষয়ে অলপমান কৈ যাওঁ ঢুলৰ সেৱ হৈছে যেনেকে কেবাটাও গুৰুত্বপূৰ্ণ অৰ্থ লগ লাগি এটা সম্পূৰ্ণ বাক্য গঠিত হয় ঠিক তেনেকে বিভিন্ন ধৰণৰ ঢুলৰ ৰগৰ টুকৰ সাপৰ লগ লাগি এটা সম্পূৰ্ণ সেৱ গঠিত হয় গতিকে বিভিন্ন ধৰণৰ ঢুলৰ সেৱ আছে যেনেকে কছাৰী সেৱ নাচনী সেৱ দীঘলীয়া সেৱ খৰা সেৱ বুঢ়া সেৱ গতিকে আজি মই আপোনালোকক অলপমান নাচনী ওলোৱা সেৱ এতিয়া মই বিভিন্ন বেলেগ ধৰণৰ বেলেগ বেলেগ নাচনী সেৱ আছে জাষ্ট এটা নাচনী সেৱ নাচি পেলাই আপোনালোকক দেখুৱাওঁ আৰু মোৰ লগত সহযোগ কৰিব মই চিনাকি কৰি দিম আপোনালোকৰ লগত হৰলিপুৰীয়া দলৰ বিহুৱা দুজন আৰু এজন ভাইটি তেওঁ হ'ল যোৰহাটৰ গতিকে আহকচোন আমি আপোনালোকক তেওঁলোকৰ লগত চিনাকি কৰি দিওঁ আৰু আমি মই আজি আপোনালোকক নাচনী ওলোৱা সেৱা এটা শিকাই দিওঁ গতিকে বেলেগ মই আগতেই কৈছোঁ যে বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ নাচনী সেৱ আছে কিন্তু মই নাচনী ওলোৱা সেৱা এটা শিকাই দিওঁ বিভিন্ন বিশেষকৈ আমি নাচোঁ আজিকালি নাচনী সেৱাটোত গতিকে আহকচোন আমি দেখাই দিওঁ চ' মই আজি আপোনালোকক শিকাব বিচাৰিছিলোঁ নাচনী ওলোৱা সেৱ মই আগতেই কৈছোঁ যে বিভিন্ন ধৰণৰ নাচনী ওলোৱা সেৱ আছে কিন্তু যোনটো সদ্যহতে প্ৰকৃততে চলি থাকে সেই নাচনী ওলোৱা সেৱটো অলপ শিকাই দিম মোৰ লগত সহযোগ কৰিছে জানুগুৰি হাটৰ ভৰিপুৰীয়া দলত বজায় বৰ্তমান আৰু বিৰাট ভাল একচুৱেলি গায়কো হয় মৃদুল নমস্কাৰ গতিকে মোক সহযোগ কৰিব তেওঁ আৰু মোৰ বহুত মৰমৰ ভাইটি হয় আগতেও সি মোৰ লগত ভিডিঅ'বিলাকত আছিলে বেকগ্ৰাউণ্ডত আছে কিন্তু এতিয়া মই ঢোলৰ যোনটো নাচনী ওলোৱা সেৱ মই অলপমান দেখাই লওঁ আপোনাক প্ৰথমতে আমি কেনেকে যাব ঢোলৰ গীতটো এতিয়া এইখিনিত আমি কি কৰিম কঁকালত ধৰি পেলাই দুখন হাত কঁকালত দি পেলাই আমি কেনেকে ঘূৰিছো এনেকে তাকুৰি পাক দি পেলাই ঘূৰিছো চেম আমি অপজিটত অপজিট ডাইৰেকশ্যনত তাৰপিছত আকৌ ৰিপিট হ'ব এইটো আকৌ কৰিছো ৰিপিটটো ইয়াৰ পিছত ঢোলৰ বিটটো চেঞ্জ হ'ব কেনেকে যাব এতিয়া ঘেন ঘেনা খিতাকটো আমি কেনেকে দিছো এফালে ঘেন ঘেনা খিতাক এফালে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট তাৰপিছত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট গম পালেনে এতিয়া সম্পূৰ্ণ দেশটো নাচটো দেখাই দিলো আপোনালোকক অলপমান এতিয়া মই ঢোলত বাজিব আৰু মই নাচিম দিয়ক thank you
ধুলৰ সেউ লৈ পেলাই মই যিহেতু ক'লো যে বিভিন্ন ধৰণৰ ধুলৰ সেউ আছে ইয়াৰ পিছত মই আপোনালোকক দীঘলীয়া সেউত কেনেকৈ নাচিব লাগে ইয়াৰ পিছৰ ভিডিঅ'টোত মই দেখাম আপোনালোকক আৰু লগতে ধুলৰ অংশখিনি লৈ পেলাই মই বহুত সোনকালে আহিম আপোনালোকক আৰু আজি যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল আইকনটো টিপি দিব নাপাহৰিব তেতিয়ালৈকে সকলোবিলাক সুৰক্ষিত থাকক আৰু সুস্থ থাকক নমস্কাৰ।